বারে এনেকুৱা হাবি হৈ গ'লো। চাহ আগতে আমি এডোখৰতে থাকিছিলো নহয়, এইফালে এটা ঘৰ আছিল আমাৰ, এইডোখৰতে মই থাকি ডাঙৰ হোৱা। এতিয়া এডোখৰ মানুহ নাই, গোটেই মৰিশালিৰ নিচিনা। ইয়াত আছিলোঁ, ইয়াত আছিলোঁ, ইয়াত এজোপা আমাৰ থেৰেজু আছিলে, থেৰেজুজোপা হে আছে, এজোপা লিচু সৰুৰ পৰা ডাঙৰ হ'লোঁ, আজিলৈকে এজোপা লিচুৰ এটা খাই নাপালোঁ। কথা এজোপা হেনো ভেলকৰ হে, এইটো লেটিন নিকিছে, এইটো আমাৰ চৰকাৰী আঁচনিৰ পৰা পোৱা, যেনেকৈ আছে তেনেকৈ আছে। ইয়াত ওচৰলৈ নাযাওঁ বাৰু, কিবা কিবি থাকিব পাৰে, সেইটো কাৰণে নাযাওঁ, কাৰণ এইটো কোনো ব্যৱহাৰে নকৰে। এইটো এনেকুৱাটো কেনেকৈ ব্যৱহাৰ কৰিব, এইটো মানুহ এটা যেনে তেনে সোমাই ৰখা বন্ধ হৈ মৰি বুলিব। অঁ ক, আৰু ইয়াৰ ফটো মাৰিলে আৰু এটা কথা, ইয়াত ইমানেই কেৰ্কেটুৱাই, মানে কেৰ্কেটুৱা মই চাই থাকোঁতে চাৰি পাঁচটা কেৰ্কেটুৱাই একদম মানে চকুৰ ওচৰতে ৰবাব টেঙা কেইটামান হৰালে, একদম খাই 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 এফাল খাই খাই পিনে লগালগ গোটেইখিনি পেলাই পেলালে, তাৰমানে এটা তাকো তলত পেলালে বুটলিব পাৰি, কিন্তু তলত কি আছে জানেনে, পুখুৰীটো, পুখুৰীটোত গোটেইখিনি পৰি শেষ। আৰু ইয়াৰ বৰ্তা আৰু ই কথা পাতি আছে, কি কথা পাতিছে তেওঁলোকে জানে। এইফালে চাওকচোন, এইডোখৰ এইডোখৰ মাটি হেনো আমাৰ পপাহঁতৰ এডোখৰ, চবৰে নিজৰ নিজৰ এডোখৰ এডোখৰ ভাগ ভাগ আছে। সিফালে আগফালৰ ডোখৰ আপোনালোকে দেখিছে, সেইটো বৰ্তাহঁতৰ, সেইডোখৰ হৈছে সৰুদাহঁতৰ, সৰুদাহঁতৰ ঘৰ। আৰু সেই পাছফালৰ ডোখৰ হৈছে আমাৰ পাপাৰ হেনো, সেইফালে আছে পেহীৰ, আৰু পাছফালৰ ডোখৰ আছে টুকুলোৰ, এনেকৈ মানে। এটা ভাল কি, আমি সৰুৰ পৰা খাই আছোঁ এইবিলাক ইমান ধুনীয়া জেগা। আৰু এটা বস্তু পালোঁ, এইখিনি পদিনা বুলি কয়, ৰাম পদিনা, অঁ নহয় পদিনা নহয়, ৰাম তুলসী নে কি কয়, মই আপোনালোকক দেখাম দেই, চাব আপোনালোকে চিনি পাই নাই ক'বচোন। এইটো এইটো কৃষ্ণ বহু তো ইমান ধুনীয়া গোন্ধ, এইটো ৰাম পদিনা কয়, এইকে পাগল। তুলসী, তুলসী আৰু পদিনাৰ মাজত বহুত পাৰ্থক্য। এইবোৰ সোমাবলৈ ভয় লাগে, এনেকুৱা ভয়ানক মানে হাবি হৈ আছোন, ইয়াত সোমালে যে হাবটো 100% চিয়ৰ ওলাব। আৰু ইয়াত চব পখিলা এডাল আছে, কি কালাৰৰ পখিলা, এইটো চাওক এনেকুৱা পখিলা দেখিছে ক'ৰবাত। ভাত এতিয়া 4 বজাত, কেইটা বজাত নাখায়, কেইটা বজাত খাম, কিবা কৈছিলা, কি কৈছা, কিবা এটা কৈছা তুমি, এইটো চাওক কেৰ্কেটুৱা সাক্ষাৎ আপোনালোকে মিছা কৈছোঁ বুলি ভাবিব, এইটো চাওক, এইটো কেনেকৈ লৈ নামি গৈছে, অ' জহনী মৰা অকণ চাইলোগৈ ই আৰু মই, প্ৰায় আহিলে যোৱাই নহয়, ইমান বোকা হৈ থাকে ন, বোকাখিনিৰ কাৰণে বহুত বেয়া লাগে, বোকাখিনিৰ কাৰণে টান লাগে মোৰ, ইমান লেতেৰা হৈ থাকে বেছিকৈ। আৰু মেইনলি মানে সেইফালে চব গৰু ছাগলী আৰম্ভ কৰি মহ চব অহা যোৱা কৰি থাকে ন, আৰু জোকটো মেইন, জোক মেইন, মোৰ জোক বিৰাট ভয় লাগে, লগতে ভয়তকৈ বেছি মোৰ বহুত ঘিণ লাগে মানে, মই সেই জোক বুলি ক'লে মানে আৰু মই ৰ'দ দিছে বুলি ভাবিছিলোঁ, ইয়াত ভাল লাগিছিলে ৰ'দটোৰ কাৰণে, মই ভালেই লাগিছে দে বুলি, আকৌ বৰষুণ দি কৰিলে, ৰ'দটো দিয়াৰ কাৰণে অকণমান জানো আজি মন চন ভালো লাগিছিলে। আৰু ইমান টোপনি ধৰিছিলে আজি নহয়, মই একদম ক'ব পৰা নাছিলোঁ, ইমানে টোপনি ধৰিছিলে, এনেকুৱা লাগিছিলে কি শুই থাকিম, কিন্তু এতিয়া আকৌ এই বৰষুণ যাক দিবই, কলা মলা কৰি আনিছিলে কাপোৰ, এইকেইদিন শুকুৱাই নাই, আজি কিজানি 4 দিনমান আমাৰ অহাই 5 দিন হৈছে, আৰু কাপোৰ ৰ'দত দি থৈছোঁ কিন্তু নুশুকাইছে, নুশুকাইছে মানে। হেল্ল' হেল্ল' কজলি এতিয়া সন্ধিয়া হ'লি, এইকেইটা জমাই আছে কি কৈ আছে হেল্ল' হেল্ল' বুলি, মই অকণমান শুই ল'লোঁ, বহুতখিনি সময় শুই ল'লোঁ, আজি গোটেই দিনটো শুলোঁ বুলি ক'লেও বেয়া নহ'ব, কাৰণ ইমানেই শুলোঁ, ইমানেই শুলোঁ মানে আৰু কি ক'ব আৰু, আজি দিনটো ইমান এলাহ লাগিছিলে, ইমান ধুনীয়া বতৰ কৰিছিলে, না ৰ'দ না বৰষুণ, ইমান ডাৱৰীয়া ডাৱৰীয়া টাইপ, শুই ল'লোঁ দেই অলপ। আমাৰ টুকুলৈ কিবা বনাইছে দেখাওঁ, কি বনাইছে এই জানো, চবকে দিছে বনাই বনাই, কি বনাইছে টুকুলো, ভাত ভাজি বেষ্ট বনাইছো, চানা থকা হ'লে চানাই বনাব পাৰিলো ন, তাতে কোনো নগ'লি দোকান, আমাৰ ল'ৰা ডাঙৰ হ'ল দেই, ভাত বজাৰ বনাইছে টেষ্টি টেষ্টি, এবাৰ অথনি ভিনীয়েকে ক'লে যে সেইটোকে কৈ পিনে শুনি ল'লে সি বনাইছে কেতিয়া, মই বনাই দিম দে, তই কাটি দে ধুই দে, অঁ ধুব নালাগে হৈছে, পেহীয়ে ধুই দিছে, তেওঁলোক কাটি দে আৰু মই বনাম দেই, হ'ব নাই।
জুইকত এনে জ্বলি আছে কি জানি। মই বনাম বুলি ভাবিছোঁ এতিয়া, কাৰণ বহুত দিন মই বনোৱা নাই। এহেঁতিয়ে বনাই খুৱাই আছে, এহেঁতিয়ে বনাই খুৱাই আছে, মই মাত্ৰ জুই এটা কামহে কৰিলোঁ, একো কৰা নাই। সেইটো কাৰণে আমনি লাগিছে, কিমানো বহি বহি খাব লোকৰ ঘৰত, আৰু বেছি বহি বহি খাই দিলে এনেহেঁতি কথা শুনাব ন। সেইটো কাৰণে ভাবিছোঁ বনাই দিওঁ বুলি, আৰু নহ'লে কিমাননো বহি বহি খাব। এদিন হ'লেও যোৱাৰ পিছত ক'ব আহি বহি বহি খালেহি এইকেইজা। জ্বলি আন, জুইকুৰা জ্বলালোৱে মই। সেইদিনাখনে চাটনিখিনি আপোনালোকৰ লগত দেখাইছিলোঁ যে পদিনা আৰু কি কয় এইবিলাক মচন্দৰী নৰসিংহ এইবিলাক ছিঙি থৈছিলোঁ। কিন্তু যেতিয়া মই পালোঁ খুন্দুনা, আৰু খুন্দুনাত খুন্দিবলৈ ইমান বেয়া লাগে মোৰ, কাৰণ আধা কিবা যেনখিনি খুন্দে এখিনি নুখুন্দে, কিবা আধা খুন্দা হয়, আধা খুন্দা হ'লে মোৰ ভাল নালাগে মানে। একদম পূৰা পূৰা মিহি হ'ব লাগিব, পেষ্টটো একদম ধুনীয়া হ'ব লাগিব, তেতিয়াহে ভাল লাগে মোৰ। আৰু মেইন কথা হ'ল ইয়াত জলকীয়া নাই, জলকীয়া নহ'লে চাটনি খাই একদম মিছা হয় নাই। অঁ মই বনাম কৈছিলোঁ, তই আকৌ বনাবলৈ মোৰ পৰা কেলৈ কাঢ়িলে চাটৰ? মই আজি ধুনীয়াকৈ বনাম তাঁতৰ। মই বনাম ভাবিলোঁ, এজনী আহি বহি ল'লে, মোৰ পৰা কাঢ়ি ল'লে, এতিয়া উপায় নাই, কি কৰিম? মই একদম চাইডত গৈছোঁ, ক'ত গৈ এনেকৈ লাগিছেনে, একদম ভেকুলীজনীৰ নিচিনা বহি লৈছোঁ, উপায়ো নাই। একদম কি কৰিব আৰু, নিজে নিজে কৰি আছোঁ এই ভিডিঅ'বিলাক। মানে এনেই পাকঘৰটো চাই ক'বচোন কেনেকুৱা লাগিছে ইমান। এইটো মানে মডুলাৰ কিটচেন হয়, এইটো মানে ইঞ্জিনিয়াৰে বনোৱা আমাৰ মডুলাৰ কিটচেনটো। আমাৰ মানে ইঞ্জিনিয়াৰৰ নাম হ'ল, অৱশ্যে তেওঁৰ এটা প্ৰব্লেম আছে কি, বেছি ঠাণ্ডা বস্তু খাব নোৱাৰে, গৰম বস্তু খায় মানে। আছে বহুত দূৰৰ পৰা অনা, আদৰণি কৰি অনা, তেওঁৰ নাম হৈছে ৰুমা বৰা, মানে মোৰ পেহী। মানে আগফালে দাঁত দুটা নাই বেছি, সেইটো কাৰণে অকণমান প্ৰব্লেম, আৰু অন্য একো প্ৰব্লেম নাই। কিন্তু অকণ ৰঙালাও গুটি লগাইছে, ৰঙালাও গুটি লগাইছিলে, পানীলাও গুটি লগাইছিলে। আৰু এটা প্ৰব্লেম হয় কি, মানে অকণমান গেছৰ প্ৰব্লেম এটা আছে, গম পালে খালি আমাক বিয়াত দিব আকৌ।